আমি মেধাত দিব লাগে, তেতিয়া কংগ্ৰেছেতো মেধাত দিয়া নাছিল, আপোনালোকে কিয় মেধাত দিব লাগে? অর্থাৎ আগর আমার পরিবেশ কি আছিল, আজি আমার পরিবেশ কেনেকে আমি পরিবর্তন করেছি। কিন্তু স্বচ্ছ নিযুক্তি মূল বাবে এটা অসমৰ জনজীৱনলৈ মই ভাবো যে এটা সময় আহিব যত সমাজ পরিবর্তন হবই লাগিব, আৰু সেই পরিবর্তনক আজি আমার সরকারখনে আকোৱালি লৈছে। আপোনালোকে দেখিছে আমি এডিআরই এক্সাম পাতিছো, এতিয়া স্বচ্ছতাক আগুৱাই লৈ গৈ অহা কালিৰ পৰা পৰীক্ষাত লিখা ওএমআৰ সিটখনো আমি উভতাই দিব বিচাৰিছো। প্ৰথমবাৰৰ বাবে পৰহি দিনাখন 28 তাৰিখে আমি আনসাৰ কি দিম, আৰু কেন্ডিডেটসকলৰ পৰা আমি এতিয়া খুজিছো যে আনসাৰ কিট যদি আমাৰ কিবা ভুল হৈছে তাকো দেখুৱাই দিম। আৰু 29 তাৰিখে পৰীক্ষা হ'ব, আমি কৈছো প্ৰশ্ন কাকতখনো ঘৰত লৈ যাওক যাতে আপোনালোকে মিলাই চাব পাৰে যে আচলতে আপোনালোকে কিমান নম্বৰ পালে বা নাপালে। পেটৰ নিযুক্তিৰে আৰম্ভ কৰা স্বচ্ছতাক আজি এটা আমি নতুন দিগন্তলৈ লৈ যাব খুজিছো। যদি স্বচ্ছতা আমি আমাৰ জীৱনত আকোৱালি নললোহেঁতেন, স্বচ্ছ নিযুক্তিক যদি আমি এটা আমাৰ পলিটিকেল আইডিঅলজি হিচাপে গ্ৰহণ নকৰিলোহেঁতেন, এই হলটোত হয়তো 90% আপোনালোক বহি নাথাকিলেহেঁতেন, আন কোনোবা 90% ইয়াত বহি থাকিলেহেঁতেন। মই আশা কৰো যে স্বচ্ছ নিযুক্তিয়ে আমাৰ ৰাজ্যখনক বিকাশৰ পথলৈ আগুৱাই লৈ যাব। আমি ব্যক্তিগতভাৱে কাৰো ওচৰত সমৰ্পিত হ'ব নালাগে, ৰাজ্যখনক সৰ্বাংগ সুন্দৰ কৰাৰ বাবে উই শুড ডেডিকেট আৱাৰ চেল্ফ টু দ্য কজ অফ আসামছ ডেভেলপমেণ্ট। ৰাজ্যৰ বিকাশৰ বাবে আমি নিজক সমৰ্পণ কৰাটোৱে হৈছে আজিৰ দিনটোৰ আটাইতকৈ ডাঙৰ মূল্যবোধ বা আজিৰ দিনটোৰ আটাইতকৈ ডাঙৰ টেক এৱে। আমাৰ ঔপনিবেশিকতাবাদ শাসনৰ পিছত ভাৰতে প্ৰথমবাৰৰ বাবে আমাৰ নিজৰ পেনেল কোড আমি গ্ৰহণ কৰিছিলোঁ। ভাৰতৰ ন্যায় সংহিতা ঔপনিবেশিক শাসনৰ ইণ্ডিয়ান পেনেল কোডৰ পৰা আঁতৰি